পঞ্চায়েত আৰু গ্ৰামোন্নয়ন আয়ুক্তৰ কাৰ্যালয়ত বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰথমখন সংবাদমেল। প্ৰথম সংবাদমেলতে ৰাজ্যৰ নিবনুৱালৈ সুখবৰ আনিছে পঞ্চায়েত বিভাগে। অচিৰে ৰাজ্যৰ পঞ্চায়েত বিভাগত পূৰণ হ'ব 3,287টা খালী পদ। তৃতীয় চতুৰ্থ বৰ্গৰ এই পদসমূহ হ'ব ঠিকাভিত্তিক। ৰাজ্য চৰকাৰৰ নতুন 1,00,000 চাকৰিৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব এইসমূহ পদ। আমি ইতিমধ্যে চাকৰি দিয়াৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। 2,304 হৈছে এইটো আমাৰ থাৰ্ড গ্ৰেড। থাৰ্ড গ্ৰেডৰ ভিতৰত 1,004টা আছে আমাৰ মানে হেৰিয়া ৰেগুলাৰ আৰু 1,300 থাকিব কণ্টেক্সুৱেল ঠিকাভিত্তিক। আৰু 350 হৈছে ফোৰ্থ গ্ৰেড। কাৰণ সৰ্বমুঠ আমাৰ 3,287জন। অসমৰ গ্ৰাম্যাঞ্চলত কোভিডৰ প্ৰকোপ বৃদ্ধি সংবাদমেলত অৱগত কৰিলে মন্ত্ৰীয়ে। গাঁও অঞ্চলত কোভিড-19 প্ৰতিৰোধৰ বাবে বিভাগে লৈছে বিশেষ পদক্ষেপ। প্ৰতিখন গাঁও পঞ্চায়তত কোভিডৰে যুঁজিবলৈ ৱাৰ ৰুমৰ লগতে টাস্ক ফৰ্চ গঠন। আমাৰ গাঁৱত আমি যুঁজিম আমি জিকিম শ্লোগান বিভাগৰ। এটা পঞ্চায়তত কিমানগৰাকী ব্যক্তিয়ে পজিটিভ হৈ আছে বা তেওঁলোকৰ অৱস্থানো কি আছে সম্পূৰ্ণ খা খবৰ লোৱাৰ কাৰণে আমি ৱাৰ ৰুম স্থাপন কৰাৰ লগতে এটা আমি টাস্ক ফৰ্চো ইতিমধ্যে আমি গঠন কৰিছিলোঁ। আমাৰ সুন্দৰকৈ পঞ্চায়তসমূহত আমাৰ কোভিড মেনেজমেণ্টৰ কাম চলি আছে। কোভিডৰ বেয়া খবৰবোৰৰ মাজতো ৰাজ্যৰ পঞ্চায়তৰ পৰা আহিছে আন এক ভাল খবৰ। ৰাজ্যত 2,197খন গাঁও পঞ্চায়তৰ 304খন গাঁও পঞ্চায়ত আজিও কোভিডমুক্ত। ইয়াৰে 173খন গাঁও পঞ্চায়ত আৰু 131খন ভি ডি চি কোভিডমুক্ত গাঁও পঞ্চায়তৰ তালিকাত অন্তৰ্ভুক্ত। অৱশ্যে পঞ্চায়ত বিভাগৰ সুখবৰ মন্ত্ৰীয়ে আনিলেও যোগান বিভাগৰ প্ৰশ্নত সুদুত্তৰ নাই মন্ত্ৰীৰ। এই বিষয়টো যিহেতু আমাৰ ডিপাৰ্টমেণ্টৰ বিষয় নহয়, অন্য বিষয়টো যিহেতু মোৰ বিষয় নহয়, পঞ্চায়তৰ বিষয় নহয়, যোগান বিভাগৰ বিষয় নহয়, সংশ্লিষ্ট বিভাগৰ বিষয়া মন্ত্ৰীসকলক সুধিলে আপোনাৰ গম পাব। নাই, সেইটো বিষয় লৈ পেলাই আজি কিছুদিন আগতে ইতিমধ্যে সংবাদখন পাতিছিলোঁ। তথাপি যোৱাকালিৰ বজাৰত বা আজিৰ বজাৰত কি আছে, সৰ্বভাৰতীয় পৰ্যায়ত হায়দৰাবাদত কিমান আছে, কলিকতাত কিমান আছে, লক্ষ্ণৌত কিমান আছে, সেইটো আপোনালোকক মই 2 দিনৰ ভিতৰতে এই তথ্যটো অৱগত কৰিম। ভিডিঅ' জাৰ্নেলিষ্ট হিৰকৰ সৈতে ভাস্কৰজ্যোতি শৰ্মা, ৰিপৰ্ট প্ৰাগ নিউজ।